নমস্কাৰ, পুনৰ মই আহিলোঁ ওলকবিৰ দুটা ৰেচিপি লৈ। প্ৰথমে মই ওলকবিৰ পকোৰাখিনি বনাম। সেয়ে মই তিনিটা ওলকবি, দুটা মিডিয়াম চাইজৰ পিঁয়াজ, এটা মিডিয়াম চাইজৰ গাজৰ আৰু কেইটামান জলকীয়া লৈছোঁ। প্ৰথমে মই ওলকবি, গাজৰ আৰু পিঁয়াজৰ বাকলিখিনি এৰুৱাই ল'ম। ওলকবি মই দুটাহে দিম। ওলকবি অকণমান ডাঙৰ হ'লে কেতিয়াবা ভিতৰত অকণমান জাবৰৰ নিচিনা ওলায়, সেয়ে মই তিনিটা লৈছোঁ। তাৰপিছত ওলকবি, গাজৰ আৰু পিঁয়াজৰ বাকলিখিনি মই এৰুৱাই ল'লোঁ। আটাইখিনিৰ বাকলিখিনি এৰুৱাই লৈ মই ভালদৰে ধুই ল'লোঁ। সেইখিনি ধুই লোৱা হোৱাৰ পিছত এতিয়া মই গ্ৰেট কৰি ল'ম। সেয়ে চিপচাৰ এখন লৈ ল'লোঁ আৰু চিপচাৰৰ ডাঙৰ ফুটাখিনি দিয়ে মই এইখিনি গ্ৰেট কৰি ল'ম। তাৰপিছত এইখিনি মই গ্ৰেট কৰিবলৈ ধৰিলোঁ। ভিডিঅ'ত দেখুৱাৰ দৰে ওলকবি আৰু গাজৰখিনি মই গ্ৰেট কৰি ল'লোঁ। তাৰপিছত পিঁয়াজ আৰু জলকীয়াখিনি মই মিহি মিহিকৈ কাটি ল'লোঁ। এতিয়া এইখিনি মই এটা বাউলত লৈ ল'ম। সেয়ে এটা ডাঙৰ বাউল ল'লোঁ। তাৰপিছত গ্ৰেট কৰি লোৱা ওলকবিখিনি মই অকণমান হাতেৰে চেপি পানী উলিয়াই ইয়াত লৈ ল'লোঁ। আৰু তাৰ লগতে মই গাজৰ, পিঁয়াজ আৰু জলকীয়াখিনিও লৈ ল'লোঁ। আটাইখিনি বাউলটোত লোৱাৰ পিছত আধা মিনিটমান এইখিনি হাতেৰে মোহাৰি মোহাৰি মই মিহলি কৰি ল'লোঁ। এই বাউলটো অকণমান সৰু হোৱাৰ কাৰণে মই এটা ডাঙৰ চাই বাউল লৈ ল'লোঁ। তাৰপিছত গাজৰ, ওলকবি আৰু পিঁয়াজৰ মিশ্ৰণখিনি মই বাউলটোত ঢালি ল'লোঁ। এতিয়া এই মিশ্ৰণখিনিৰ ওপৰত মই আধা কাপ চাউলৰ গুড়ি লৈ ল'লোঁ। পুনৰ মই ইয়াত চাহ চামুচ এখনেৰে দুচামুচ চাউলৰ গুড়ি লৈ ল'লোঁ। চাউলৰ গুড়িখিনি লোৱাৰ পিছত ইয়াত মই 1/4 কাপ বেচনো লৈ ল'লোঁ। তাৰপিছত ইয়াত মই এখন চাহ চামুচেৰে এচামুচ জিৰাৰ গুড়ি আৰু আধা চামুচতকৈ অকণমান বেছি নিমখ আৰু ইয়াত অকণমান প্ৰয়োজন অনুযায়ী হালধি লৈ ল'লোঁ। আৰু লগতে মই এখন চাহ চামুচেৰে দুচামুচ ইয়াত টমেট' কেটচাপ লৈ ল'লোঁ। তাৰপিছত আটাইখিনি মই মিহলি কৰি আধা মিনিটমান হাতেৰে আটা মঠাৰ নিচিনাকৈ মঠি ল'লোঁ। এইখিনি ভালদৰে মিহলি কৰাৰ পিছত ইয়াত মই ধনিয়া অলপমান কাটি দিলোঁ। ইচ্ছা কৰিলে ধনিয়াৰ পাত আমি আৰু অকণমান বেছিকৈ দিব পাৰোঁ। ধনিয়াখিনি দি এইখিনি পুনৰ মই ভালদৰে মিহলি কৰি ল'লোঁ। প্ৰয়োজন অনুযায়ী ইয়াত মই পুনৰ দুচামুচ টমেট' কেটচাপ লৈ ল'লোঁ। চচখিনি লোৱাৰ পিছত পুনৰ মই এইখিনি আধা মিনিটমান চামুচখনেৰে ভালদৰে লৰাই লৰাই মিহলি কৰি ল'লোঁ। যদিও মই ওলকবিখিনি চেপি পানী উলিয়াইছোঁ, তথাপি গাজৰ ওলকবিত পানী থাকেই, সেয়ে এইখিনি মিহলি কৰোঁতে আমি পানী দিব নালাগে। এইখিনি মিহলি কৰি থকাৰ মাজতে মই গেছত এটা কেৰাহী উঠাই দিছিলোঁ আৰু কেৰাহীটো গৰম হোৱা তাত মই সৰিয়হৰ তেল দি দিছিলোঁ। এতিয়া তেলখিনি গৰম হোৱাত মই এখন চামুচেৰে ওলকবিৰ মিশ্ৰণ এচামুচকৈ তেলত দি গ'লোঁ। কেইটামান পকোৰাৰ মিশ্ৰণ তেলত দিয়াৰ পিছত গেছৰ ফ্লেমটো মই মিডিয়াম কৰি ল'লোঁ। অকণমান টাইম মিডিয়াম ফ্লেমত ভজাৰ পিছত গেছৰ ফ্লেমটো মই ল' মিডিয়াম কৰি ল'লোঁ। ল' মিডিয়াম ফ্লেমতে এইকেইটা আধা মিনিটমান ভজাৰ পিছত মই লাহে লাহে হেতাৰে এইকেইটা ওলটাই দিলোঁ। পুনৰ 1 মিনিটমান এইফালে ভজাৰ পিছত মই পকোৰাকেইটা ওলটাই দিলোঁ। তাৰপিছত গেছৰ ফ্লেমটো মই মিডিয়াম কৰি ল'লোঁ। মিডিয়াম ফ্লেমতে মই হেতাৰে অকণমান হেঁচি হেঁচি দি পকোৰাকেইটা ভাজি থাকিলোঁ। হেতাৰে হেঁচি হেঁচি অকণমান টাইম এনেকৈ ভজাৰ পিছত মই পকোৰাকেইটা ওলটাই দিলোঁ। এনেকৈ হেতাৰে ওলটাই দি লাহে লাহে অকণমান চেপি দি ভাজি থকাৰ পিছত মই পকোৰাখিনি
মচমচীয়া আৰু ৰংচোৱা হৈ অহা গেছৰ পৰা নমাই ল'লোঁ। তাৰপিছত বাকী থকা পকোৰাখিনিও মই ভাজিবলৈ ধৰিলোঁ। আৰু প্ৰথমখিনিৰ নিচিনাকৈ মই এইখিনি পকোৰাও ভাজি ল'লোঁ। এনেকৈয়ে মোৰ আটাইখিনি ওলকবিৰ পকোৰা ভাজি লোৱা হৈ গ'ল। এতিয়া মই কম সময়ত কম মচলাৰে সোৱাদ ভৰা মাছেৰে সৈতে ওলকবিৰ আঞ্জাখন বনাম। সেয়ে মই এই আঞ্জাখনৰ কাৰণে দুটা ওলকবি, দুটা মিডিয়াম চাইজৰ বিলাহী, এটা ডাঙৰ চাই আলু, দুটা পিঁয়াজ, আদা নহৰু আৰু তিনিটা মই জলকীয়া লৈছোঁ। প্ৰথমতে এইখিনি মই কাটি ল'ম। আৰু মই লগতে লৈছোঁ 4 পিচ বৰালি মাছ। প্ৰথমে মই মাছখিনিত নিমখ হালধি সানি ল'ম। সেয়ে প্ৰয়োজন অনুযায়ী নিমখ হালধি দি মই মাছখিনি সানি ল'লোঁ। নিমখ হালধিখিনি সানি মই মাছখিনি ৰাখি দিলোঁ। এতিয়া মই ওলকবি আলুখিনি কাটি ল'ম। সেয়ে ডাঙৰ চাই বাউল এটা ল'লোঁ। তাৰপিছত ওলকবিখিনি ভিডিঅ'ত দেখুওৱাৰ দৰে অলপমান ডাঙৰ ডাঙৰ টুকুৰাকৈ কাটি ল'লোঁ। ওলকবিখিনি কাটি লোৱাৰ পিছত মই আলুটোৰ চুচখিনি পেলাই ল'লোঁ। তাৰপিছত আলুটো মই ওলকবিতকৈ অকণমান ডাঙৰ টুকুৰা কৰি কাটি ল'লোঁ। এতিয়া ওলকবি আৰু আলুখিনি মই সিদ্ধ কৰিবলৈ দিম। সেয়ে সৰু প্ৰেচাৰ কুকাৰ এটা ল'লোঁ। তাৰপিছত ওলকবি আৰু আলুখিনি মই ভালদৰে ধুই ল'লোঁ আৰু কুকাৰটোত লৈ ল'লোঁ। তাৰপিছত ওলকবি আৰু আলুখিনি ডুব যোৱাকৈ মই ইয়াত পানী লৈ ল'লোঁ। মোটামুটি 1 গিলাচতকৈ অকণমান বেছি হ'ব। পানীখিনি লোৱাৰ পিছত ইয়াত মই প্ৰয়োজন অনুযায়ী 1 সৰু চামুচেৰে আধা চামুচ নিমখ আৰু অকণমান হালধি লৈ ল'লোঁ। তাৰপিছত চামুচ এখনেৰে এইখিনি লৰাই দি মই ঢাকনিখন মাৰি ল'লোঁ। এইখিনি মই 2টা হুইচেল মাৰি ল'ম। সেয়ে গেছত উঠাই দিলোঁ। এতিয়া মাছখিনি ভাজিবৰ কাৰণে মই গেছত এটা কেৰাহী উঠাই দিছিলোঁ। কেৰাহীটো গৰম হোৱাত তাত মই সৰিয়হৰ তেল লৈ ল'লোঁ। তেলখিনি গৰম হোৱাত মই মাছকেইপিচ তেলত দি দিলোঁ। গেছৰ ফ্লেমটো মিডিয়াম কৰি মই মাছখিনি ভাজিবলৈ দি আনপিনে মই বিলাহী আৰু পিঁয়াজখিনি কাটিবলৈ ধৰিলোঁ। আদা নহৰুখিনি বটি মই আৰু জলকীয়াখিনি তেতিলাই লৈছোঁ। আদা নহৰুখিনি কিন্তু মই একেবাৰে মিহি কৰা নাই। পিঁয়াজ দুটা মই গ্ৰেট কৰি ল'ম। সেয়ে চিপচাৰ এখন লৈ মই পিঁয়াজ দুটা গ্ৰেট কৰি ল'লোঁ। পিঁয়াজ দুটা গ্ৰেট কৰি লোৱা হোৱাৰ পিছত মই মাছখিনি ওলটাই দিলোঁ। মাজে মাজে ওলটাই দি মাছখিনি ৰংচোৱালৈকে মই ভাজি ল'লোঁ। তাৰপিছত তেলৰ পৰা মই মাছকেইপিচ উঠাই ল'লোঁ। মাছ ভজা তেল বেছি আছিল কাৰণে মই এখন ডাঙৰ চামুচেৰে 2 চামুচ তেল উঠাই ল'লোঁ। তাৰপিছত সেই গৰম তেলতে মই 1 চামুচ পাঁচফোৰণ দি দিলোঁ। পাঁচফোৰণখিনি ফুটিবলৈ ধৰাত মই ইয়াত গ্ৰেট কৰি লোৱা পিঁয়াজখিনি দি দিলোঁ। তাৰপিছত পিঁয়াজ আৰু পাঁচফোৰণখিনি মই লৰাই লৰাই হাই ফ্লেমতে ভাজি থাকিলোঁ। পিঁয়াজখিনি অকণমান টাইম ভজাৰ পিছত ইয়াত মই বটি লোৱা আদা নহৰু আৰু থেতেলাই লোৱা জলকীয়াখিনি লৈ ল'লোঁ। তাৰপিছত এইখিনি মই লৰাই লৰাই ভাজি থাকিলোঁ। এইখিনি ভালদৰে ভজা খাই যোৱাত ইয়াত মই কাটি লোৱা বিলাহীখিনি দি দিলোঁ। মছলাখিনিৰ সৈতে মই বিলাহীখিনি ভালদৰে লৰাই লৰাই ভাজি থাকিলোঁ। বিলাহী পিঁয়াজৰ মিশ্ৰণখিনি ভাজি থকাৰ মাজতে ইয়াত মই প্ৰয়োজন অনুযায়ী 1/2 চামুচ সৰু চামুচ এখনেৰে নিমখ আৰু হালধি দি দিলোঁ। তাৰপিছত এইখিনি মই এটা ধুনীয়া গোন্ধ ওলালৈকে ভাজি থাকিলোঁ।
বিলাহী পিঁয়াজৰ মিশ্ৰণখিনি ভালদৰে ভজা হৈ অহাত ইয়াত মই হুইচেল মাৰি থোৱা ওলকবিখিনি দি দিম। সেয়ে মই হুইচেল মাৰি থোৱা ওলকবি আৰু আলুখিনি এখন চেকনিৰে পানীৰ পৰা উঠাই কেৰাহীত দি দিলোঁ। তাৰপিছত গেছৰ ফ্লেমটো হাই কৰিয়ে এইখিনি মই লৰাই লৰাই ভাজি থাকিলোঁ। দুই মিনিটমান এইখিনি মই এটা ধুনীয়া গোন্ধ ওলোৱালৈকে ভাজি ল'লোঁ। এতিয়া এইখিনিত মই পানী দিম, সেয়ে ওলকবি আলু সিদ্ধ কৰি লোৱা পানীখিনি ইয়াত মই দি দিলোঁ। তাৰপিছত পুনৰ মই নৰ্মেল এগিলাচ গৰম পানীও ইয়াত দি দিলোঁ। তাৰপিছত আঞ্জাখন লৰাই দি মই উতলিবলৈ দিলোঁ। উতলি থকাৰ মাজতে মই আঞ্জাখন মাজে মাজে লৰাই দি থাকিলোঁ। তিনি মিনিটমান হাই ফ্লেমত আঞ্জাখন উতলাৰ পিছত আঞ্জাখন ঘন হৈ আহিল, সেয়ে মোৰ আঞ্জাখনত এতিয়া মাছ দিবৰ হৈ গ'ল। আৰু উতলি ঘন হৈ অহা আঞ্জাখনত মই মাছকেইপিচ দি দিলোঁ। মাছকেইপিচ দি মই আঞ্জাখন ভালদৰে লৰাই দিলোঁ। লৰাই দি আঞ্জাখন মই পুনৰ এক মিনিটমান উতলালোঁ। এক মিনিটমান উতলাৰ পিছত ইয়াত মই কাটি ৰখা ধনিয়া এমুঠি দি দিলোঁ। ধনিয়াখিনি দি মই আঞ্জাখন লৰাই দিলোঁ আৰু গেছৰ ফ্লেমটো অফ কৰি দিলোঁ, কাৰণ এনেকুৱা ঘন অৱস্থাতে মই আঞ্জাখন ৰাখি দিম। ওলকবিৰে বনোৱা এই সাধাৰণ ৰেচিপি দুটা চাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব, আৰু লগতে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব। আজিলৈ ধন্যবাদ, পুনৰ লগ পোৱাৰ আশাৰে।